নমস্কাৰ, মই জয়ন্ত। আপোনালোকে চাই আছে আসামিজ ফাৰ্ম। আজি আমি গৈ আছোঁ এখন ছাগলী ফাৰ্মত। তাত তেখেতে বহুত অভিজ্ঞতাপূৰ্ণ এজন ছাগলী পালক। আমি তেখেতৰ ফাৰ্মখন চাবলৈ গৈ আছোঁ। তো বলক আমি তেখেতৰ ফাৰ্মখন চাওঁ। ইতিমধ্যে তেখেতৰ ফাৰ্মখনত উপস্থিত হৈছোহি। এইখন দেখিছে তেখেতৰ ফাৰ্মখন। তেখেতৰ ফাৰ্মখন পকাৰে বনাইছে, ওপৰত টিংবাট দিছে, আৰু সিফালে তেখেতৰ বাঁহেৰে বনোৱা এখন ফাৰ্ম আছে, ওপৰত টিংবাট আছে। তেখেতৰ ছাগলীসমূহ ইয়াতে থয় আৰু আমি তেখেতক ছাগলীসমূহ আপোনালোকক দেখুৱাই আছোঁ। বলক এই গেটখন খুলি তেখেতৰ ফাৰ্মৰ ভিতৰলৈ সোমাই আহিলোঁ। এইখন তেখেতৰ ফাৰ্মখন। আমি যে সোমাই গৈ আছোঁ তেখেতৰ ফাৰ্মৰ ভিতৰলৈ, এইটো তেখেতৰ এটা ঘৰ হয়। ইয়াত তেখেতৰ কিছুমান কুকুৰা চৰাই, কিছুমান সামগ্ৰী ইয়াত থয় তেখেতে। এয়া দেখিছে শইকীয়া গড ফাৰ্মৰ ছাগলীসমূহ। বহুতো ছাগলী আছে এই ফাৰ্মখনত। প্ৰায় 70-80টামান ছাগলী আছিল। তেখেতে এই লকডাউনৰ সময়তেই ছাগলীসমূহ বিক্ৰী কৰিলে। এই 3 মাহতেই তেখেতে প্ৰায় 2-2.5 লাখ টকা মান ছাগলী বিক্ৰী কৰিছে বুলি আমাক জনাইছে। তেখেতৰ লগত বহুতো প্ৰকাৰৰ ছাগলী আছে, যেনে আপোনাৰ চিৰহী, বিটেল, যমুনাপাৰী, বহুতো ছাগলী আছে। এই দেখিছে ছাগলীখিনিক খোৱাবলৈ দানা কেনেকৈ দিছে। কম খৰচত ধুনীয়াকৈ ঘৰটো, মানে তেখেতে ছাগলী খোৱা দানাৰ পাত্ৰখিনি তৈয়াৰ কৰি লৈছে। ইয়াতে তেখেতে ছাগলী দানাসমূহ দিয়ে। দেখিছে বহুতো প্ৰকাৰৰ ছাগলী আছে। চাওক এই ছাগলীখিনি চাওক। আৰু তেখেতৰ লগত হোৱাৰ যিটো সাক্ষাৎকাৰ, নিৰঞ্জন আৰু তেখেতৰ লগত হোৱা সাক্ষাৎকাৰটো আমাৰ পৰৱৰ্তী ভিডিঅ'টোত দেখা পাব। এইটো ভিডিঅ'ত কেৱল তেখেতৰ ফাৰ্মখনৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। আজি তেখেতৰ ওচৰলৈ দুজন ফাৰ্মাৰ আহিছিলে। আহি তেখেতৰ পৰা দুজনী চিৰহী ছাগলী লৈ গৈছে। মোৰ ঘৰটো ইয়াতে, এওঁ ঘৰ হ'ল যমুনামুখত। যমুনামুখত আমি নতুনকৈ আৰম্ভ কৰিছোঁ ইয়াৰ পৰা। আপোনালৈ শুভেচ্ছা থাকিল। তেওঁলোকে দুটা ছাগলী লৈছে আমাৰ দাদাজনৰ পৰা। আপোনালোকক দেখুৱাইছোঁ এই দুটা ছাগলী। এটা চিৰহী নহয়, এইটো তোমাৰ নামটো কোৱাচোন। বিশ্বজিত বৰা। নে ঘৰ? যমুনামুখ। যমুনামুখ। ছাগলীকেইটাতো বৰ্তমান ভালেই পাইছা? পাছলৈ কিবা অসুবিধা হ'লে নিশ্চয় তোমাক দাদাজনে সহায় কৰিব। অ'কে, বাই, থেংক ইউ। এ চাওক সুন্দৰ সুন্দৰ ছাগলী। আমাৰ যুৱকসকলেও এইদৰে আগবাঢ়ি আহিব পাৰে। যিহেতু লকডাউনৰ সময়ত আৰ্থিকভাৱে আমাৰ অসমখন বা আমাৰ গোটেই ভাৰতবৰ্ষই জুলা হৈ পৰিছে, তেনেস্থলত এনেকুৱা নিচিনা কিছুমান ফাৰ্মিঙৰ জৰিয়তে আমি নিজকে অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰি তুলিব পাৰিম। গতিকে এনেকুৱা নিচিনা আপোনাৰ অকল ছাগলী ফাৰ্মেই বুলি নহয়, আপোনাৰ হাঁহ, মুৰ্গী, গাহৰি, এনেকুৱা বিভিন্ন প্ৰকাৰৰ ফাৰ্মিঙৰ জৰিয়তে আমি নিজকে স্বাৱলম্বী কৰি তুলিব পাৰোঁ। এইসমূহ চাওক, ছাগলীসমূহ চাওক। আৰু আপোনালোকক জনাওঁ যে আমাৰ শইকীয়া ফাৰ্মৰ যিজন অ'নাৰ, তেখেত এক্স ছাৰ্ভিচমেন হয়। চাকৰি জীৱন শেষ কৰি ৰিটায়াৰমেণ্টৰ সময়ছোৱাত এইদৰে ফাৰ্মিঙৰ লগত জড়িত হৈ বহুজনৰ আদৰ্শ হ'বলৈ তেখেত সক্ষম হৈছে। চাওক তেখেতৰ ছাগলীসমূহ চাওক। তেখেতে এই ছাগলীসমূহ আমাৰ থলুৱা জাতৰ লগতো তেখেতে ক্ৰছ কৰিছে। এনেকুৱা নহয় যে তেখেতে অকল উন্নত জাতৰ ছাগলী পুহি আছে। এয়া আমি তেখেতৰ ফাৰ্মৰ ভিতৰত সোমাই গৈছোঁ। এইটো পকা কৰি নিৰ্মিত তেখেতৰ এখন ফাৰ্ম। আমি ভিতৰলৈ সোমাই গৈ আছোঁ। তেখেতে বাহিৰৰ গোটেই ফালটো তেখেতে পকা কৰিবলৈ বনাইছে, ইফালে নেট দিছে, আৰু ভিতৰতে তেখেতে বাঁহেৰে দি পেলাই চাং বনাই লৈছে। এই দেখিছে চাঙত তেখেতৰ কেইবাটাও ৰুম দিছে, যাতে সৰু ছাগলী, ডাঙৰ ছাগলী আৰু মাইকী ছাগলী বা মতা ছাগলী, এই গোটেইবোৰক তেখেতে যাতে বেলেগ বেলেগকৈ ৰাখিব পাৰে। গতিকে সেইবাবে তেখেতে বেলেগ বেলেগকৈ কোঠালীসমূহ নিৰ্মাণ কৰিছে। এইটো তেখেতে দেখিব পাইছে, তেখেতৰ ঘৰটো সিফালে তেখেতে বাঁহেৰে দি পেলাই কিছুমান ছাগলী ঘৰ বনাই থৈছে। তাত ছাগলীসমূহে দানা পানী খায়। এনেকৈ তেখেতে ধুনীয়াকৈ সুন্দৰভাৱে তেখেতে ছাগলী ফাৰ্ম ঘৰটো নিৰ্মাণ কৰিছে। আহক আমি এতিয়া ছাগলী ফাৰ্মৰ ওপৰৰ চাঙলৈ উঠি আহিলোঁ। উঠি আহি আপোনালোকক দেখুৱাইছোঁ এখন চাওক। গোটেই আপোনাৰ চাৰিওফালে
নেট দিছে আৰু বাঁহে দি পেলাই ধুনীয়াকৈ ৰখাই থৈছে। এই চাওক তেখেতৰ বেলেগ বেলেগ ঘৰ দিছে, তলতো তেখেতে কাঠ দিছে। এই চাওক কিছুমান তেখেতে বাহু লগাইছে, কেইবাটাও ৰুম বনাইছে, ওপৰত লাইটৰ বাল্ব দিছে। এইখনে তেখেতৰ ফাৰ্ম, তেখেতে সুন্দৰকৈ নিৰ্মাণ কৰি লৈছে ফাৰ্মখন। ইয়াত তেখেতে নিজেও চোৱা চিতা কৰে আৰু এয়া দেখিছে ফাৰ্মখনৰ বাহিৰৰ দৃশ্য। ফাৰ্মখনৰ ভেটিটো অলপ ওখ হ'ব লাগে যাতে বানপানীৰ সময়ত পানী ফাৰ্মখনৰ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰে। আৰু আপোনালোকেও এইদৰে ফাৰ্মখনৰ ভেটিটো অলপ ওখ কৰি ল'ব। তেখেতে ক্ৰছ কৰিছে, এনেকুৱা নহয় যে তেখেতে অকল উন্নত জাতৰ ছাগলী পুহি আছে। তেখেতে এই ছাগলীসমূহৰ লগত আমাৰ লোকেল ছাগলী চাওক আপোনালোকে দেখা পাব, বহুতো ক্ৰছ ছাগলী আছে যিটো মাংসৰ কাৰণে আমাৰ এই ক্ৰছ ছাগলীসমূহ ভাল, যিটো আমাৰ উন্নত জাতৰ লগত ক্ৰছ কৰি এই ছাগলীসমূহ ধুনীয়াকৈ আমাৰ মাংসৰ কাৰণে আমাৰ অসমৰ পৰিৱেশত খাপ খুৱাই ল'ব পাৰে। এই চাওক তেখেতৰ ছাগলীসমূহ চাওক, আপোনালোকে নিশ্চয় তেখেতৰ ওচৰলৈ আহিব পাৰে, আহি পেলাই তেখেতৰ ওচৰলৈ কিছু দিহা পৰামৰ্শ ল'ব পাৰে। তেখেতে নিশ্চয় আপোনালোকক সহায় কৰিব আপোনাৰ ননৈত। এই চাওক ছাগলীৰ দৃশ্যসমূহ চাওক আপোনালোকে, এই ছাগলীসমূহ এৰি দিছে অলপ পথাৰত ঘাঁহ খাবলৈ। চাওক ছাগলীসমূহ, আৰু পৰৱৰ্তী ভিডিঅ'টো চাব, তেখেতৰ লগত হোৱা সাক্ষাৎকাৰটো আমাৰ নিৰঞ্জনে ল'ব, আপোনালোকে সেই ভিডিঅ'টো নিশ্চয় চাব। গতিকে আজিলৈ এৰিছোঁ, পৰৱৰ্তী খণ্ডত লগ পোৱা আশাৰে আজিলৈ নমস্কাৰ।